A very good morning to all of you. So, আজি আমি editorial পাইছো The Hindu newspaper আৰু The Assam Tribune এটা important article আহিছে about India আৰু China relation ঠিক আছে ইণ্ডিয়াৰ নিচেই কাষতে থকা এখন ৰাষ্ট্ৰ আৰু সেই ৰাষ্ট্ৰৰ লগত আমাৰ বহুত কেনেকুৱা ধৰণৰ সম্পৰ্ক আছে বুলি জানে আপোনালোকে সুন্দৰ সুগভীৰ বন্ধুত্ব নে কেনেকুৱা শত্ৰু ওকে সো এইখন দেশৰ লগত আমাৰ 1962 তে এখন যুদ্ধ হৈছিল ঠিক আছে আৰু তাৰ পিছতো আমাৰ বহুত বিবাদ সীমা বিবাদ চলি আছে ঠিক আছে আৰু এই ৰাষ্ট্ৰখনৰ কাৰণে আমাৰ নিৰাপত্তা আমাৰ সুৰক্ষাৰ ক্ষেত্ৰত বহুত ভাবুকি আহি পৰিছে ঠিক আছে সো আমাৰ যেটো গ্ৰোথ হৈছে ইণ্ডিয়াৰ যেটো গ্ৰোথ হৈছে ৰিসেন্ট টাইমছত ই চাইনাই ইমান ভালদৰে ইয়াক লোৱা নাই আৰু এছিয়ান যেহেতু এছিয়া মহাদেশৰ দুখন ৰাষ্ট্ৰ হয় এই ৰাষ্ট্ৰখনে চাইনাই ইণ্ডিয়াৰ গ্ৰোথটো নিজৰ গ্ৰোথৰ এটা কম্পিটিশন বুলি ভাবি লৈছে ঠিক আছে দুইখন ডাঙৰ ডাঙৰ মানে ৰাষ্ট্ৰ হয় আৰু অৰ্থনীতি হিচাপেও বৰ্তমান চাইনা কোনটো স্থানত আছে দ্বিতীয় স্থানত আছে আৰু ইণ্ডিয়া পঞ্চম স্থানত আছে আমি থাৰ্ড হ'বলে গৈ আছো খুব সোনকালে হয়নে সো চাইনাৰ পিছতে আমি থাকিম সো কম্পিটিশন ফিল কৰিছে কেনেকুৱা ধৰণৰ হয় সো এই আজি ইম্পৰ্টেন্ট টপিকটো আমি আজি ডিসকাস কৰিম ঠিক আছে বিতংভাৱে ভেৰি গুড মৰ্নিং টু অল অফ ইউ যিসকলে মোক অনলাইনো চাই আছে ঠিক আছে সংগীতা হাজৰিকা ৰুলি বৰা সৰস্বত বৰঠাকুৰ ধৰিত্ৰী ৰিকি দেৱী কাসাং বাইপি প্ৰাপ্তি হালৈ আসমা বেগম ললিতা টুডু Babar Ajam, Krishna Dotto, Vikas Deka. A very good morning to all of you. ঠিক আছে সো ইণ্ডিয়া আৰু চাইনাৰ মাজত এখন প্যাক্ট হ'ল আৰু সেই প্যাক্টখনৰ বিষয়ে সেই চুক্তিখনৰ বিষয়ে আমি আজি আলোচনা কৰিম এই যে টপিকটো আমি লৈছো কোনখন আপোনালোকৰ জিএস পেপাৰৰ কাৰণে উপযোগী জিএস পেপাৰ 2 য'ত আপোনালোকে আন্তঃৰাষ্ট্ৰীয় বিভিন্ন কথা আপোনালোকে জানিব লাগিব ভাৰতৰ সম্পৰ্ক দ্বিপাক্ষিক সম্পৰ্ক মাল্টিলেটাৰেল সম্পৰ্ক বেলেগ বেলেগ দেশৰ লগত আমাৰ কেনেকুৱা ধৰণৰ সম্পৰ্ক আছে তাৰ বিষয়ে জানিব লাগিব ঠিক আছে সো জিএস 2 ৰ কাৰণে আটাইতকৈ বেছি উপযোগী কেতিয়াবা আপোনাৰ এসইও আহে ঠিক আছে যে ইণ্ডিয়াৰ নেইবাৰহুড ৰিলেশনস কেনেকুৱা হয় বা ডাঙৰ ডাঙৰ ৰাষ্ট্ৰ ডেভেলপ নেশনস বিলাকৰ লগত ভাৰতৰ সম্পৰ্ক কেনেকুৱা ঠিক আছে সো তাৰ ওপৰত যেতিয়া আপোনালোকে এসে এখন লিখিব লাগিব আজি যিখিনি কথা আপোনালোকে পঢ়িব জানিব বুজিব এইখিনি কথা আপোনালোকক সহায় কৰিব আৰু যিসকলে এবাৰ ইন্টাৰভিউ লৈকে গৈ আছে তেখেতসকলেও যেহেতু এটা ৰিসেন্ট নিউজ আহিছে আপোনালোকৰ কাৰণে এটো ইম্পৰ্টেন্ট মৌখিকভাৱেও মৌখিক পৰীক্ষাটো এটো ওপৰত কোৱেশ্চন আহিব পাৰে ঠিক আছে Yes, GS2 kothar karne important. India is the 5th largest. Very good. Very good. Very good answers from Sangeeta Hazarika, Zubi Hazarika, Riki Devi, Korobidas, Vikas Deka. So, a 2021 or আপোনাৰ আমি যদি প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন চাও তেতিয়া দেখিব যে কিমান কোৱেশ্চনস আহিছে এনেকুৱা ধৰণৰ সম্পৰ্কৰ পৰা ঠিক আছে 2021 ত আহিছিলে the term line of actual control LAC ঠিক আছে often mentioned in the context of which of the following countries কোনখন কিখন দেশৰ মাজত থকা এই লাইন ডালক বুজায় লাইন অফ একচুয়াল কন্ট্ৰোল ঠিক আছে ইন্ডিয়া পাকিস্তান চাইনা নেপাল ভুটান শুদ্ধ উত্তৰটো হ'ব চাইনা ঠিক আছে লাইন অফ LOC আমি কাৰ লগত শেয়াৰ কৰো তেনেহলে লাইন অফ একচুয়াল কন্ট্ৰোল LAC টো আমি চাইনাৰ লগত শেয়াৰ কৰো লাইন অফ কন্ট্ৰোল আমাৰ কাৰ লগত আছে কমেন্ট সেকশনত জনাও যদি জানে গুগল কৰি চাও যদি না জানে ঠিক আছে 2020 সনত অন্য এটা কোৱেশ্চন আহিছিলে which of the following statements is true regarding India-China border dispute border is well defined and recognized by both of the countries এই যে দুখন কান্ট্ৰি দুখন দেশৰ মাজত এই সীমা বিবাদ আছে বা সীমাৰ সম্পৰ্ক বৰ্ডাৰৰ ডিসপিউট আছে এই ক্ষেত্ৰত কোনকিটা কি হদিছে ট্ৰু হয় শুদ্ধ হয় বুলি কৈছে ঠিক আছে border is well defined and recognized by both the countries বহুত ধুনিয়া এটা লাইন আছে দুইটা পক্ষই মানি লৈছে যে এটা লাইন হয় ঠিক আছে এডাল আমাৰ সীমা হয় কোনো ধৰণৰ বিবাদ নাই ঠিক আছে McMahon line is recognized as the boundary between India and China ইণ্ডিয়াও মানি লৈছে যে McMahon line ডালে আমাৰ বাউন্ডাৰী চাইনাও মানি লৈছে যে McMahon line ডালে আমাৰ বাউন্ডাৰী হ'ব লাগে Sino-China war occurred in 1962 over territorial disputes আমাৰ এই যে সীমা বিবাদৰ কাৰণে এখন
full-fledged war, full-fledged এখন যুদ্ধ হৈ গৈছে 1962 both countries agree on the line of actual control দুইখন দেখে line of actual control ডাল মানি লৈছে চাইনাই মেকমোহন লাইন ডাল নামানে ইণ্ডিয়া লাইন অফ একচুৱেল কণ্ট্ৰলখন নামানে ঠিক আছে সো আমাৰ এই সীমা বিবাদটো চলি আছে যেনেকৈ সুবুৰীয়াৰ মাজত এই সীমা বিবাদটো চলে যে হয়নে জেওৰাখন এইফালে হ'ব লাগে নে সেইফালে হ'ব লাগে সিমিলাৰ হয় ৰিলেশ্যনবিলাক আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো ঠিক আছে সো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এইটো সি যে সিনো ইণ্ডিয়া war যিখন হৈছিলে আমাৰ সীমা বিবাদৰ কাৰণে হৈছিলে ঠিক আছে দ্য ডোকলাম ষ্টেণ্ড অফ ইন 2017 ডোকলাম ষ্টেণ্ড অফ শুনিছেনে কেতিয়াবা ৰিসেন্টলি চাইনাৰ লগত আমাৰ এটা খুব মানে টেনশনৰ সময় গ'ল 2017 চনত যেতিয়া ডোকলাম যেটো ভুটানৰ মানে অন্তৰ্গত ঠিক আছে সেইখিনি জায়গাত যেতিয়া চাইনাই অকনমান কিবা কিবি কৰিলে যেটো নেকি আমাৰ ওপৰত যেহেতু ভুটানত কৰিছে মানে ভুটাননো কিমান দূৰ আমাৰ ওচৰৰ পৰা আমাকে কৰা নিচিনা হয়নে আৰু যেহেতু ভুটানৰ লগত আমাৰ সম্পৰ্ক খুব ভাল ভুটানক আমি প্ৰটেক্টৰেট বুলিও কওঁ মানে আমাৰ প্ৰটেকশনত থকা বুলিও কওঁ বাফাৰ ষ্টেট বুলি কওঁ সো এইখন দেশৰ যদি চাইনাই এটেক কৰে চাইনাই যদি দাদাগিৰি আহি পেলাই দেখায় আমাৰ ভাইটিটো যে মানে মোৰ হয় এটো জায়গা ঠিক আছে মই ইয়াত ঘৰ বনাম তেতিয়া আমাৰ ভাল লাগিব জানো নালাগে সো তেনেকুৱা এটা হৈছিল 2017 চনত ঠিক আছে সো কোনখন কান্ট্ৰি ইয়াতে আপোনালোকে দেখিবলৈ পাইছে কাৰ লগত হৈছিল এই ডোকলাম ষ্টেণ্ড অফটো নেপাল ভুটান চাইনা বাংলাদেশ চাইনাৰ লগত ঠিক আছে India China which of the following statements is correct again correct kotha hudise regarding relationship between India and China India shares a border with China but not with Bhutan China logot amar border ase kintu Bhutanor logot nai hoy niki Nathula Pass is a major trade route between India and China Nathula jitu la apnaloke pass bilak saise ne Bomdi la Chipki la ঠিক আছে এনেকুৱা ধৰণৰ পাস বিলাক মাউন্টেন পাস মানে আমাৰ মাউন্টেন টু পাৰ হ'বলৈ হিফাৰ যাবলৈ মানে আমাৰ পাস বিলাক যিবিলাক আছে সেইবিলাকৰ লা শব্দটোৰ অৰ্থ হৈছে পাস ঠিক আছে সো আপোনালোকে লা শব্দটো এই পাস বিলাকত খুব দেখিবলৈ পাব টিবেটো বাৰ্মান ওয়াৰ্ড এটা হয় এটো ঠিক আছে সো নাথুলা পাস ইজ এ মেজৰ ট্ৰেড ৰুট বিটুইন ইণ্ডিয়া এণ্ড চাইনা ইণ্ডিয়া আৰু চাইনাৰ মাজত এই যেটো বেপাৰ বাণিজ্যিক সম্পৰ্ক আছে এই নাথুলা পাসৰ জৰিয়তে হয় চাইনা ৰিকগনাইজেস মেকমোহন লাইন এজ এ ইন্টাৰনেশ্যনেল বাউণ্ডাৰী উইথ ইণ্ডিয়া চাইনাই মানি লৈছে মেকমোহন লাইনডাল যে আমাৰ বাউণ্ডাৰী হয় মানিছে নেকি নাই মনা ইণ্ডিয়া এণ্ড চাইনা আৰ মেম্বাৰ্স অফ G7 বুলি এটা গোট আছে ঠিক আছে আন্তঃৰাষ্ট্ৰীয় গোট এই গোটটোৰ এই সংস্থাটোৰ ইণ্ডিয়া আৰু চাইনা দুয়োটাই মেম্বাৰ হয় নেকি সুধিছে সো শুদ্ধ উত্তৰটো হৈছে বি নাথুলা পাসটো হয় আমাৰ চাইনা আৰু ইণ্ডিয়াৰ মাজত এটা থকা এটা পাস এটা আপোনালোকে বিচাৰি উলিয়াব লাগিব আপোনালোকৰ হোমৱৰ্ক হৈছে এই নাথুলা পাসটো ক'ত আছে ঠিক আছে মেপত আপোনালোকে প্লট কৰিব ওকে নাথুলা জেলেপ্লা সিকিমত আছে ভেৰি নাইস টিম্পুডলে দেবাসিস ডেকা ভেৰি নাইস Next question is Sino-Indian War 1962 was primarily fought over which territory 1962 যে এখন আমাৰ war হৈছিলে যুদ্ধ হৈছিলে এখন কোনটো জায়গাত হৈছিলে Aksai Chin Arunachal Pradesh Sikkim Ladakh Aksai Chin যদিও নেকি অৰুণাচলটো তেওঁলোকে ক্লেম কৰিছিলে ঠিক আছে The boundary between India and China is primarily governed by which of the following কোনখন কোনটো লাইনৰ দ্বাৰা আমাৰ বাউণ্ডাৰীটো ডিটাৰমাইন কৰা হৈছে ঠিক আছে বেলেগ বেলেগ নাম আমি দিয়া হৈছে শিমলা এগ্ৰিমেন্ট মেকমোহন লাইন পঞ্চশীল এগ্ৰিমেন্ট 1962 war ইয়াৰ শুদ্ধ উত্তৰটো হৈছে মেকমোহন লাইন ঠিক আছে মেইনছটো কোৱেশ্চন আহিছে এইটো টপিকৰ ওপৰত discuss the impact of China India border conflict on the geopolitical landscape of Asia ঠিক আছে এই যে ইণ্ডিয়া আৰু চাইনা দুইখন বহুত ডাঙৰ ডাঙৰ ৰাষ্ট্ৰ ল্যান্ড মাছ হিচাপেও ভূমি হিচাপেও বহুত ডাঙৰ এটা ল্যান্ড মাছ আছে দুইখন দেশৰ মাজত দুইখন দেশৰ ওচৰত আৰু লগতে অৰ্থনীতি হিচাপেও দুইখন বহুত ডাঙৰ ৰাষ্ট্ৰ হয় হয়নে এটা এই দুখন ৰাষ্ট্ৰৰ যদি শত্ৰুতা থাকে ঠিক আছে যদি যুদ্ধ হয় ডোকলাম ষ্টেণ্ড অফ হয় এনেকুৱা ধৰণৰ মানে সম্পৰ্কটো বেয়া লৈ যায় তেতিয়া হলে আমাৰ এই জিঅ'পলিটিক্যাল ল্যান্ডস্কেপটোত এইখিনি এৰিয়া যি ভূ ৰাজনৈতিক যি প্ৰেক্ষাপটত ইয়াৰ প্ৰভাৱ কেনেকুৱা ধৰণৰ পৰে ঠিক আছে আৰু ই আমাৰ ৰিজনাল এই অঞ্চলটোৰ নিৰাপত্তাৰ ক্ষেত্ৰত সুৰক্ষাৰ ক্ষেত্ৰত কেনে ধৰণৰ প্ৰভাৱ পেলায়
বুজি পাইছেনে কোৱেশ্চনটো সুধিছে কেনেকৈ সো আপোনালোকে বুজি পাব লাগিব প্ৰথম কথাটো বুজি পাব লাগিব যে চাইনা আৰু ইণ্ডিয়াৰ মাজত সম্পৰ্ক কেনেকুৱা কেনেধৰণে আমি সম্পৰ্কটো আগবঢ়াই লৈ গৈছো ঠিক আছে হিষ্ট্ৰীটো জানিব লাগিব আৰু কিয় আমাৰ মাজত বিবাদ হ'ল কি বৰ্তমান ইস্যুজ আছে ঠিক আছে কেনেকৈ ইয়াৰ সমাধান পসিবল সমাধান আমি উলিয়াব পাৰো কাৰণ কি মই আগতেও কৈছো এই একেটাই পৰীক্ষা হয় ইউপিএসসি পৰীক্ষাটো ইণ্ডিয়ান ফৰেন সাৰ্ভিসৰ অফিচাৰ্ছ হিচাপে আপোনালোকক নিযুক্তি দিব ঠিক আছে সো কাইলে আপোনাক চাইনাৰ এম্বাসেডৰ হিচাপে পঠিয়াব পাৰে আপোনালোকেটো জানিব লাগিব হয়নে সো সেই স্কিল সেটটো আপোনালোকৰ ইতিয়াৰে পৰা আপোনালোকে ডেভেলপ কৰিব লাগিব ৰেড ক্লিফ লাইন ইণ্ডিয়া আৰু পাকিস্তানৰ মাজত আছে এবসলিউটলি কাৰেক্ট দেবাশিস টেকা ভেৰি নাইস সো ইয়াৰ মাজতে মই কৈ দিওঁ যদি আপোনালোকে ক্লাছটো চাই ভাল পাইছে আৰু ভাবিছে যে আৰু 10 জন মানুহ উপকৃত হ'ব বুলি সো গুৰু দক্ষিণা হিচাপে এই ক্লাছটোক লাইক আৰু শেয়াৰ কৰিব যাতে আমি গুণগত শিক্ষা উচ্চ মানদণ্ডৰ শিক্ষা আমি সমগ্ৰ অসমতে আমি বিয়পাব পাৰো থ্যাংক ইউ সো 2019 চনতো অন্য এটা আহিছিলে question examine the role of line of actual control in shaping India China relations what are the challenges in maintaining this border যে এই লাইন অফ actual control ডাল যে আছে ঠিক আছে এই ক্ষেত্ৰত কি ধৰণৰ আমাৰ সমস্যা আছে ইয়াক মেনেজ কৰাত ঠিক আছে দুই পক্ষৰ ৰায় কেনেকুৱা ধৰণৰ হয় মন্তব্য কেনেকুৱা ধৰণৰ হয় ঠিক আছে আৰু এই যিবিলাক প্ৰত্যাহ্বান হয় এই প্ৰত্যাহ্বানবিলাক আমি কেনে ধৰণে সমাধান কৰিব পাৰো ওকে 2020 চনত অন্য এটা কোৱেশ্চন আহিছিলে ডিসকাস দ্য হিষ্টৰিকেল কনটেক্সট অফ ইণ্ডিয়া চাইনা ৰিলেশ্যন দেখিছেনে ডাইৰেক্ট কোৱেশ্চন আহে যে হিষ্ট্ৰীটো কেনেকুৱা ধৰণৰ হয় আমাৰ ইণ্ডিয়া আৰু চাইনাৰ মাজত যেটো সম্পৰ্ক এই গুটেই বুৰঞ্জীটো আপোনালোকে যদি ইতিহাসটো চাই তেতিয়া আপোনালোকে কি বুজিব পাৰে তাৰ পৰা How have historical grievances affected the contemporary diplomatic relation? এই যে সময় আমাৰ মাজত যে সংঘাত বিবাদ এইবিলাক হৈ আহিছে ই কেনে ধৰণে মানে ইয়াৰ ওপৰত প্ৰভাৱ পেলায় contemporary যেটো diplomatic relation আছে বৰ্তমান সময়ত আমাৰ যেটো দ্বিপাক্ষিক সম্পৰ্ক আছে ইয়াত সেই যে আগৰ পৰা আমাৰ যে শত্ৰুতা চলি আহিছে ঠিক আছে হি কেনে ধৰণে আমাৰ আজিৰ দিনত প্ৰভাৱ পেলাইছে ওকে Analyze the implications of India-China border disputes on regional security dynamics of South Asia. একে ধৰণৰ প্ৰশ্ন এই প্ৰথম প্ৰশ্নটো আহিছিলে যে আমাৰ অঞ্চলটোৰ নিৰাপত্তা আৰু সুৰক্ষাৰ ওপৰত কেনে ধৰণৰ এই যে যেটো বিবাদ হৈছে সংঘাত হৈছে কেনে ধৰণৰ প্ৰভাৱ পৰিছে ঠিক আছে আৰু ৰিজনাল সিকিউৰিটি অঞ্চলটোৰ সুৰক্ষা নিৰাপত্তাৰ কাৰণে আমি কেনে ধৰণৰ আৰু কাম কৰা উচিত আমি আগশাৰীৰ দেশ হিচাপে দুয়োখন ওকে কাৰণ কি এনেকুৱা দুখন দেশ ঠিক আছে এটা ইণ্ডিয়াও নিউক্লিয়াৰ পাৱাৰ হয়নে হয় আৰু চাইনাৰ ওচৰতো নিউক্লিয়াৰ পাৱাৰ আছে নে আছে যদি এখন ফুল ফ্লেজেড ওয়াৰ হয় আৰু নিউক্লিয়াৰ ওয়াৰলৈকে এস্কেলেট হৈ যায় কেনেকুৱা হ'ব বাৰু ধ্বংস হৈ যাব হয়নে সো এটো এটা বিৰাট ডাঙৰ মানে ইস্যু এটা ইণ্ডিয়া চাইনা ৰিলেশ্যনছ এণ্ড বৰ্ডাৰ ডিসপিউটছ এইখিনি এটা কমপ্লেক্স ইস্যু হয় ঠিক আছে যেতিয়া আপোনালোকৰ সাবচোন সুবুৰিয়াৰ লগতো যেতিয়া সীমা বিবাদ হয় বহুত কমপ্লেক্স হৈ গৈ থাকে যদি ধৰি লওক জেওৰাখন মানে টেম্পৰেৰী হয় ঠিক আছে তাত যদি পোষ্ট সিমেন্টৰ পোষ্ট যদি দিয়া নাই ঠিক আছে যদি ওচৰৰ মানুহঘৰে আপোনাৰ বাহনি পুতি দিলে তাত বাহনিখিনি আগবাঢ়ি গৈ থাকে ল্যান্ড বাউন্ডাৰী ডিসপিউটটো তেনেকে বাঢ়ি গৈ থাকে কমপ্লেক্স হয় কেতিয়া কোনে ললে এনেকুৱা ধৰণৰ বহুত কমপ্লেক্সিটিজ আহি পৰে হয়নে সো ঠিক তেনে ধৰণে আমি আমাৰ ইণ্ডিয়াৰ আৰু চাইনাৰ যেটো ৰিলেশ্যন এটো বহুত কমপ্লেক্স হয় ঠিক আছে এটো একে দিনাতে ইমান বেয়াল পৰ্যায়লৈ আহি পোৱা নাই ইয়াৰো বহুত ষ্টেজেছ হৈছে ঠিক আছে সো এইখিনি বস্তুৱে আমাৰ এই যিখিনি জেগা ভূ ৰাজনৈতিক যিখিনি জেগা হয় এইখিনি অঞ্চল হয় এই অঞ্চলটোত এনেকুৱা কি কাৰণত আমাৰ এনেকুৱা ধৰণৰ বিবাদ হ'ল হেতু আপোনালোকে জানিবলৈ ইচ্ছা কৰিব লাগিব সো এতিয়া আমি দুয়োখন দেশৰে জানো যে ইণ্ডিয়া আৰু চাইনা দুয়োখনে এটা বহুত পুৰণি ইতিহাস দুয়োখন দেশৰে আছে নে বহুত পুৰণি বুৰঞ্জী বহুত পুৰণি সিভিলাইজেশ্যন দুয়োখন দেশৰ পৰা আছে সো সেই আজিৰ দিনৰ আমাৰ ৰিলেশ্যন নহয় সেই হিউএন সংকেতিয়াৰ সময়তে আমাৰ ভাস্কৰ বৰ্মনৰ ইয়াত অসমত আহি ওলাইছিল হয়নে সো সম্পৰ্ক আছিল কাৰণেহে ওলাইছিল এতিয়া সম্পৰ্কটো কেতিয়া ভাল হৈছিল কেতিয়া বেয়া হৈছিল হেতু বুজি পোৱাটো ইম্পৰ্টেন্ট ওকে সো আৰ্লি টেনশন এতিয়া আমি বিশেষকৈ তেতিয়াটো আমাৰ দুয়োখন দেশক যদিও ভাৰত আৰু চাইনা হিচাপে জনা গৈছিল তথাপিও আজিৰ দিনৰ নিচিনা আমাৰ ল্যান্ড বাউন্ডাৰীটো আছিল নে তেতিয়াটো পাকিস্তান জন্মই হোৱা নাছিল
হয়নে তেতিয়াতো মেবি বাংলাদেশো জন্ম হোৱা নাছিলে এই সকলোখিনি জেগা ভাৰতে আছিলে হয়নে নহয় সো তেতিয়াৰে পৰা আমি কথাখিনি আলোচনা নকৰিলো পৰীক্ষাৰ কাৰণে আপোনালোকে ইন্ডিপেন্ডেন্সৰ পিছত যেতিয়া আমি ভাৰত বুলি আজিৰ দিনৰ যেটো টেৰিটৰি হয় আজিৰ দিনৰ যেটো বাউণ্ডাৰী হয় আমি নিজকে দিলু ঠিক আছে আমি নিজকে চিনাকি দিলু যে এইখিনি জেগা আমি ইন্ডিয়া বুলি কম ভাৰত বুলি কম ঠিক আছে আৰু এইখিনি পিছত আমাৰ কেনেকুৱা ধৰণৰ আলোচনা বিলাক হল কেনেকুৱা বিবাদ হল কেনেকুৱা সংঘাত হল সেইখিনি বহুত বেছি ইম্পৰ্টেন্ট আপোনালোকে জনা তাৰ আগৰ হিষ্ট্ৰীখিনিও অলপ চলপ আপোনালোকৰ আভাস থকাটো ইম্পৰ্টেন্ট কিন্তু 1950 ৰ পিছত 1947 ৰ পিছত যেতিয়া ইণ্ডিয়া ইন্ডিপেন্ডেন্ট হল 1950 ৰ পিছত যেতিয়া চাইনা ৰিপাব্লিক অফ চাইনা হিচাপে মানে স্বীকৃতি পালে ঠিক আছে তেতিয়াৰ পৰা আমাৰ কেনেকুৱা সম্পৰ্ক হৈছে সেইখিনি জনাটো ইম্পৰ্টেন্ট আৰু এইখিনি যেতিয়া মানে বৰ্তমান সময়ৰ আমাৰ নৰ্ডাৰ্ণ ইণ্ডিয়া ঠিক জম্মু এণ্ড কাশ্মীৰৰ এটা পাৰ্ট আৰু ইফালে অৰুণাচলৰ এটা পাৰ্ট চাইনাৰ কেইটামান পলিচি আছে যিসকলে মোৰ মেণ্টৰশ্বিপ ষ্টুডেণ্ট হয় আৰু মোৰ প্ৰিভিয়াছ ক্লাছেছ চাইছে ক'ব পাৰিবনে সালামি স্লাইচিং টেকনিক বুলি কয় ঠিক আছে সালামি স্লাইচিং টেকনিক কেনেকৈ দেশবিলাকৰ মাজত বিবাদ সৃষ্টি কৰে চাইনাই তাৰপিছত তেওঁলোকে কেনেকুৱা ধৰণে সেইখিনি অগ্ৰসন কৰে ঠিক আছে এনেকুৱা ধৰণৰ বিভিন্ন পলিচিছ ৰাখে 5 ফিংগাৰ পলিচি আছে 5 ফিংগাৰ পলিচিত কি কয় যে নেপালখনো তেওঁলোকৰ অৰুণাচলো তেওঁলোকৰ ভুটানো তেওঁলোকৰ ঠিক আছে সো এনেকুৱা ধৰণৰ পলিচিছ বিলাক তেওঁলোকে ৰাখে ষ্ট্ৰিং অফ পাৰ্লছৰ থিওৰিটো আছে য'ত তেওঁলোকে বিভিন্ন জেগাত পোৰ্টছ ইত্যাদি বনাইছে যিটোৰ দ্বাৰা আমাৰ ইণ্ডিয়াক ঘেৰাও কৰিবলৈ চেষ্টা কৰাৰ নিচিনা আমি দেখিবলৈ পাওঁ গোটেই ৱৰ্ল্ড মেপত ঠিক আছে সো এনেকুৱা ধৰণৰ পলিচিছ বিলাক Yes, Sangeeta Hazarika, 5 finger policy. 5 finger policy কোন কেখন দেশ আছে কোন কেটা জায়গা আছে কব পাৰিবনে So 5 finger policy, salami slicing policy এইবিলাক বিভিন্ন ধৰণৰ পলিচিজৰ দ্বাৰা চাইনা হৈছে এটা এগ্ৰেছিভ মানে মেন্টালিটিৰ এটা এখন দেশ হয় যে তেওঁলোকৰ মানে ভুকটো নমৰে এটো লাগে হেতু লাগে সব লাগে ঠিক আছে সো সেই লাগা যেটো মানে তেওঁলোকৰ মানসিকতা সেই বস্তুটোৱে আমাৰ ভাৰতৰ কাৰণে ভাল নে বেয়া বেয়া নিশ্চিতভাৱে বেয়া হয়নে আমাৰ জেগাখিনিও তেওঁলোকে বহু সময়ত ক্লেম কৰে ঠিক আছে জুবি হাজৰিকা কাসাং বাইপি yes 5 finger policy salami slicing policy ফাৰ্স্ট জেগাখিনি ক্লেম কৰে নিজৰ বুলি yes প্ৰথমতে ম্যাপখন দেখাই নিজৰ বুলি ঠিক আছে ম্যাপত দেখাই দিব যে এইখিনি জেগা মোৰ মাজে মাজে আপোনালোকে পেপাৰ পত্ৰও পঢ়িবলৈ পাব যে চাইনাই নতুন এখন ম্যাপ ডিক্লেয়াৰ কৰিছে য'ত তেওঁলোকে গোটেই অৰুণাচলখন নিজৰ ম্যাপতে দেখাই দিছে ঠিক আছে সো তেনেকুৱা ধৰণে বিভিন্ন ধৰণৰ পলিচিছ তেওঁলোকে হাতত লয় আকসাই চীন এতিয়া আকসাই চীন এৰিয়াটো আমাৰ ইণ্ডিয়া আৰু চাইনাৰ মাজত এটা এডখৰ জেগা যিটোৰ কাৰণে আমাৰ বিবাদ হৈছে ঠিক আছে ক'ত আছে বাৰু ক'ত দেখিবলৈ পাইছে আপোনালোকে চাওকচোন এৰিয়াটো yes এইফালে আছে ঠিক আছে লাইন ইয়াত দেখিছেনে লাইন অফ একচুৱেল কণ্ট্ৰল ইয়াত যেটো লাইন ইয়াতে দিয়া হৈছে আমিতো ম্যাপখন আকুতে এই পোৰ্শনটো আকু নে আকু মানে কি আমি এইখিনি জেগা আমাৰ বুলি ক্লেম কৰো হয়নে এইখিনি জেগাও আমি কওনে আমাৰ বুলি কও কিন্তু আপোনালোকে হসা অৰ্থত যদি চাই এইখিনি কিন্তু এতিয়া পাকিস্তানৰ কন্ট্ৰলত আছে ঠিক আছে হেকানে গ্ৰীন হিচাপে দেখাইছে ৰেড টু চাইনাক আমি প্ৰতীক হিচাপে পাও ঠিক আছে ৰঙা ৰংটো সো এইখিনি চাইনাই কন্ট্ৰোল কৰি আছে আৰু ইয়াৰ মাজৰ লাইনডাল হৈছে লাইন অফ একচুৱেল কন্ট্ৰোল LAC ঠিক আছে এইখিনি এৰিয়া দেখিছানে এইখিনি এৰিয়া এটাটো প্ৰথম পাকিস্তানে আমাৰ এৰিয়াখিনি তেওঁলোকৰ মানে কন্ট্ৰোলত আনিলে ঠিক আছে তাৰ পিছত আকৌ লুকৰ এৰিয়া লুকক গিফ্টটো দি দিছে চাইনাক গিফ্ট দি দিছে ঠিক আছে সো এইখিনি এৰিয়া সিড কৰিছে পাকিস্তানে চাইনাক কেতিয়া জানেনে 1963 ঠিক আছে এটা পাকিস্তান আমাৰ শত্ৰু নে বন্ধু শত্ৰু চাইনা আমাৰ কি হয় শত্ৰু আৰু দুখন শত্ৰু কি হয় বন্ধু ঠিক আছে সো চাইনা আৰু পাকিস্তানৰ এই মিত্ৰতাটোৱে আমাৰ ভাৰতবৰ্ষক বহুত অসুবিধা দিয়ে ঠিক আছে এই যেটো তেওঁলোকে মানে কালি নে পৰহি মই আপোনালোকক এটা হোমৱৰ্ক দিছিলো নেকি সিপেক টো ক'ত আছে চাবলে দিছিলো
হয়নে চালেন নাই কাৰাকৰম ৰেঞ্জত আমাৰ নৰ্দাৰ্ণ ইণ্ডিয়াত কাৰাকৰম ৰেঞ্জত চাইনাই পাকিস্তানৰ সহায়ত চাইনা পাকিস্তান ইকনমিক কৰিডৰ উলিয়াইছে ঠিক আছে চিপেক এইবিলাক যে তেওঁলোকে কামবিলাক কৰি থাকে ই আমাৰ অসুবিধা দিয়ে ঠিক আছে তেওঁলোকে যদি ধৰি লওক আপোনাৰ ঘৰখন আছে হা আৰু আপোনাৰ ঘৰখনৰ আগফালে দি এটা ৰাস্তা বনাই দিছে বেলেগ দুখন মানে বেলেগ দুটা ঘৰৰ মানে মাজত ঠিক আছে তেতিয়া আপোনাৰ অসুবিধা হ'বনে আপোনাৰ এটা সুৰক্ষাৰ ক্ষেত্ৰত নিৰাপত্তাৰ ক্ষেত্ৰত এটা ডাঙৰ ভাবুকি আহি পৰিব ঠিক আছে Ladakh, Nepal, Sikkim, Bhutan, Northeast Agency, now known as Arunachal Pradesh. Very good, Vishnujyoti Das. Sangeeta Hazarika, Bhutan, Arunachal Pradesh, Sikkim and Nepal. Salami slicing policy, five finger policy, aru string of pearls theory. Very good. So এইবিলাক থিওৰি লৈ পেলাই চাইনাৰ যেটো এগ্ৰেছিভ পলিসি ঠিক আছে তেওঁলোকে চিন্তা কৰে যে আগতে যেতিয়া মেৰিটাইম সিল্ক ৰুট আছিল তেওঁলোকৰ পৰা বহুত জায়গাত সিল্ক গৈছিলে টি গৈছিলে এইবিলাক জায়গা আকৌ তেওঁলোকে নিজৰ অধীনত নিজৰ কন্ট্ৰোলত আনিব লাগে সো তেওঁলোকৰ এই পলিসিটো যে গোটেই ওয়াৰ্ল্ডখন গোটেই বিশ্বখন তেওঁলোকে জয় কৰিব লাগে সেই পলিসিটোৱে যেটো এগ্ৰেছিভ এটা পলিসি তেওঁলোকে ফাৰ্স্ট ইন দ্য ওয়াৰ্ল্ড হ'বলৈ মন কৰিছে বৰ্তমান সেকেন্ড পজিশনত আছে তেওঁলোকে মন কৰি আছে যে ফাৰ্স্ট কেনেকৈ হওঁ ঠিক আছে এইবিলাক পলিচিৰ কাৰণে আমাৰ যেটো ইণ্ডিয়াৰ যেটো নিৰাপত্তা সুৰক্ষা ইয়াৰ ক্ষেত্ৰত বাৰে বাৰে চাইনাই ভাবুকি আনি থাকে ঠিক আছে One of the most flash points in the India-China relations was the 1962 Sino-Indian War. So, এটা important ইয়াৰে মানে পইণ্ট আছিলে যেতিয়া আমাৰ 1962 ইণ্ডিয়া আৰু চাইনাৰ এখন ফুল ফ্লেজেড war হল ঠিক আছে The war stemmed from disputes over the line of actual control primarily particularly in the Aksai Chin region ঠিক আছে সো এই Aksai Chin এৰিয়াটো অকনমান আগতে আপোনালোকক দেখালো মই হয়নে ইষ্টাৰ্ণ সাইড অফ আমাৰ নৰ্থৰ ইষ্টাৰ্ণ সাইডত আছে এইখিনি জায়গাৰ সো এই Aksai Chin জায়গাটো চাইনাই কৈছিলে যে এটো অৰিজিনালি টিবেটখন এটা সময়ত তেওঁলোকে মানে কন্ট্ৰোল কৰিলে ঠিক আছে টিবেটৰে পাৰ্ট হয় যেহেতু পাৰ্ট বুলি কৈ পেলাই সেইখিনি এৰিয়াও তেখেতসকলৰে পাৰ্ট বুলি তেওঁলোকে ক্লেইম কৰিলে ঠিক আছে দ্য ৱাৰ এইখনত কিন্তু আমাৰ ইণ্ডিয়া হাৰিলেনে জিকিলে এখন যুদ্ধত ইণ্ডিয়া পৰাস্ত হ'ল ঠিক আছে India পৰাস্ত হ'ল the war resulted in Chinese victory with China controlling আৰু তাৰ পিছৰে পৰা Aksai Chin টো fully China controlত গুছি গল আৰু এই তাৰ পিছত জিডাল বাউন্ডাৰী আমাৰ ড্ৰ কৰা হ'ল এডালক কি বুলি কোৱা হ'ল এডালক কি কোৱা হ'ল এই লাইনডালক LAC line of actual control মনত থাকিবনে নাই Okay. This conflict sowed deep mistrust between the two nations and a legacy that continues to shape the border policies. So, ইয়াৰ পিছৰে পৰা আৰু বেছি সীমাৰ ওপৰত বিবাদ চলি থাকিলে ইণ্ডিয়াই মানি ল'বলৈ টান পাইছে এই লাইন অফ একচুৱেল কণ্ট্ৰলডাল ঠিক আছে মেকমোহন লাইনৰ অনুসৰি এইখিনি জেগা আমাৰ হয় ঠিক আছে সো দুয়োখন দেশে নিজৰ সীমাটো বেলেগ বেলেগ বুলি ভাবে ঠিক আছে efforts towards peace আৰু আমি কি শান্তি শৃংখলা আনিবলৈ চেষ্টা কৰা নাই নেকি দুখন দেশৰ মাজত চেষ্টা চলোৱা হৈছে সময় ঠিক আছে সাকসেসফুল হোৱা নাই হেতু পিছৰ কথা ঠিক আছে yes line of actual control আৰু এখন যুদ্ধত চাইনা জিকিলে সংগীতা হাজৰিকা সৈনিকা শৰ্মা বিষ্ণুজ্যোতি দাস জুবি হাজৰিকা আৰাধ্য ব্লগছ ভেৰি গুড ইয়াৰ ক্ষেত্ৰত আপোনালোকে চাব 1993 এইটা বহুত ইম্পৰ্টেন্ট আপোনালোকে মনত ৰাখিব ঠিক আছে আপোনালোকে যেতিয়া ইণ্ডিয়া চাইনা ৰিলেশনছৰ কথা লিখিব তেতিয়া আপুনি কেনে ধৰণে ইয়াক বাহিছে কি ইনিশিয়েটিভ লোৱা হৈছে এইখিনিত মানে আমি পিসফুলি এমিকেবলি আমি যাতে শান্তি শৃংখলা আমি আনিব পাৰো তাৰ কাৰণে 1993 border peace and tranquility agreement এখন সাইন কৰা হৈছিল ঠিক আছে যে এই বৰ্ডাৰটো যেটো হয় এই বৰ্ডাৰটোত আমি পিস শান্তি শৃংখলা বজাই ৰাখিম 2013 সনত আকৌ border defense cooperation agreement এইখন সাইন কৰা হ'ল ইয়াৰ লগতে আমাৰ কমিটিও বনোৱা হ'ল ঠিক আছে দুইখন দেশৰ মাজৰ দুইখন দেশৰ ডিপ্লোমেটিক অফিচাৰ্ছৰ লগত মিলি যাতে এটা শান্তি শৃংখলা কৰিব পৰা যায় তাৰ কাৰণে কমিটিও বনোৱা হ'ল ঠিক আছে কিন্তু ইমানখিনি কৰাৰ সত্ত্বেও আমাৰ কিন্তু সীমা বিবাদ কি নহল শেষ নহল সমাধান নহল ঠিক আছে
These agreements focused on maintaining peace and avoiding military confrontation. যাতে militarily আমি সংঘাত নহয় militarily যদি সংঘাত হৈ যায় ঠিক আছে ওৰিয়াউৰি হৈ যায় যদি যুদ্ধ হৈ যায় ঘুচি হৈ যায় তাৰ পিছত কি হ'ব এস্কেলেট হৈ গৈ থাকিব তই মোক এক ঘুচা মাৰিছো মই তোক দুঘুচা মাৰিম হয়নে তেনেকে এস্কেলেট হৈ গৈ পেলাই কোনটো সময়ত নিউক্লিয়াৰ পৰ্যায়লৈ পাবগে আমি নাজানো ওকে সো এতিয়া 2020 সনত গালৱান ভ্যালি ক্লাশ হল ঠিক আছে এটো ইম্পৰ্টেন্ট হয় আপোনালোকৰ কাৰণে এটো ৰিসেন্ট এটা ক্লাশ যেটো কাৰণে আমাৰ আজি এই নিউজটো পঢ়িবলৈ পাইছো প্যাক্ট টু যিখন সাইন হল ঠিক আছে এটা গালৱান ভ্যালি ক'ত আছে চাওকচোন ক'ত আছে এইখিনি জায়গাত আছে লাইন অফ একচুয়াল কন্ট্ৰোল ডালতে আছে হয়নে দেখিছেনে So fragile peace along the LAC was severely tested in April 2020 when Chinese 2020 sonot jeta Chinese troops transgressed into India claimed territory in eastern Ladakh ekhini area jetia China ahi play claim korile ekhini jaga thik ase so clash start hol subsequent clashes in Galwan Valley in June resulted in deaths of ami nijor 20 jon bharatiyo hoinik heruabologia hol thik ase marking the worst military conflict between the two nearly 5 decades 1962 war pisot etue attaittkoi dangor amar military enko ata সংঘাত jot amar hoinik ami usorga koribologia hol teolke mrityu boron koribologia hol aru ei stand off to amar jetu bilateral dipakhik সম্পর্ক আছে এই সম্পর্কটুক যথেষ্ট প্রভাবিত করিলে ঠিক আছে because Das and Babar Azam ma'am apni offline class kore niki yes offline students are present here apnaloke jodi ahibo bisare tenehole am official number to jogajog koribo eta stand off mane ki hoy moi je okon man agot kolu je stand off hol buli thik ase stand off to enukata situation jot opposing parties or groups or individuals are state of tension or confrontation ta mane duita pokhor military eneke ekdom haju hoy ase thik ase juddho lagiboy aru juddho jodi এটা অর্ডার আহে যুদ্ধ লাগিব ঠিক আছে এটো স্ট্যান্ড অফ হৈ আছে মানে যুদ্ধ এটা লাগা নাই কিন্তু একদম হেই পজিশনটো থাকা মানে আপোনাৰ কেনেকুৱা এটা চিন্তা আপুনি ভাবি চাওকচোন হেটা যি কিজন হৈনিক তাত থিয় দি আছে এতিয়াই যুদ্ধ হ'ব পাৰে তেনেকুৱা ধৰণৰ এতিয়াই সংঘাত আৰম্ভ হ'ব পাৰে অকল এটা অৰ্ডাৰৰ মানে বাকি আছে তেনেকুৱা ধৰণৰ যত নিডাৰ সাইড কোনো এটা সাইডে পিছফালে মানে পিছ হুমুকি আহিবলৈ এগ্ৰি কৰা নাই বুজি পাইছানে সো তেনুকা এটা পজিশনত থাকাটো আৰু কোনো এটা ব্যাক ডাউন নকৰাটো তেনুকা এটা পজিশন সো এটো কেতিয়া হল আমাৰ ষ্টেণ্ড অফ টু গালৱান ভ্যালি 2020 সনত হয়নে সো it typically involves armed forces both sides facing off the territory without engaging in direct combat হোৱা নাই এতিয়ালৈকে সংঘাত হোৱা নাই এতিয়ালৈকে কিন্তু হ'ব যেন এটা পৰিস্থিতিত তেওঁলোক থিয় দি আছে হেতু কি কয় থিয় দি আছে না stand off বুলি কয় ঠিক আছে in general stand off can refer to any conflict where both sides are locked in a stalemate ঠিক আছে so কি হল India responded a Galwan Valley clash tour where pisod India responded by deploying its forces along the LAC ei guti LAC t amar force goal tar pisod China jihetu agbahi aggressively ekhini jega lobole claim koribole agbahi ahise tat India China iman dangor manhu ঠিক আছে ডাঙৰ ৰাষ্ট্ৰ আমি মনে মনে থাকিম নে মনে মনে থাকাটো ভাল হ'ব নে নহব যদি আমি তাত আমাৰ আৰ্মি নপঠাও তেতিয়া চাইনা আৰু এগ্ৰেছিভ হৈ যাব হয়নে আমাৰ টেৰিটৰিটো আৰু বেছি লৈ লোৱাৰ সম্ভাৱনা থাকে টেৰিটৰিটো আমাৰ ইণ্ডিয়াৰ ইম্পৰ্টেন্ট পাৰ্ট হয়নে আমি পঢ়ি আছো ল্যান্ডটো কেনেকুৱা এটা ৰিসোৰ্স হয় আমাৰ কাৰণে হয়নে আৰু লগতে যদি আমাৰ ইণ্ডিয়াৰ নিচিনা এখন দেশক যদি চাইনাই মানে এৰিয়া লৈ লয় আৰু আমি একো নকওঁ তাৰ মানে কি হ'ব আমাৰ ইজিলি লব হয়নে আমাৰ যেটো পাৱাৰ আমাৰ যেটো কন্ট্ৰোল হেতু আমি হেৰুৱাই পেলাম ওকে সো এই ক্লাশটোৰ কাৰণে আমাৰ যেটো বায়লেটাৰেল ৰিলেশন হল দ্বিপাক্ষিক সম্পৰ্কৰ ওপৰত যথেষ্ট বেয়া প্ৰভাৱ পৰিলে ওকে yes 2020 is the correct answer Ruli Bora Sangeeta Hazarika Soinika Sharma Aradhya Rupa Malakar Jubi Hazarika very good recent development to কি হল এতিয়া 2024 ত আমি আছো এতিয়া বৰ্তমান হয়নে
2024 agreement in a positive turn of events, recent diplomatic efforts has led to agreement between India and China to resolve the military standoff. এই যে 2020 চনৰ পৰা 4 বছৰ আমি standoff হৈ আছো ভাবকচোন কেনেকুৱা এটা টেনচনত আছো আমি সেই standoffটো আমি ভাল কৰিবলৈ আজিৰ দিনত আমাৰ এই 2024 এই পেক্টখন বনোৱা হৈছে ইয়াত চাও ইণ্ডিয়ান ফৰেন সেক্ৰেটাৰী কোন বাৰু এজন IFS অফিচাৰ দেখিছেনে কিয় এটো ইম্পৰ্টেন্ট কাৰণ কি কাইলৈ যদি আপোনালোকে ইণ্ডিয়ান ফৰেন সাৰ্ভিসত জয়েন কৰে আপোনালোকে এই পজিশনটো থাকিব যত ভাৰতৰ কাৰণে ইমান গুৰুত্বপূৰ্ণ নিৰ্ণায়ক সিদ্ধান্ত আপোনালোকে ল'ব লাগিব কিয় আপোনালোকে ইমান ধুনিয়াকৈ ম্যাপ ওয়াইজ গুটে বস্তুবিলাক জনাটো প্ৰয়োজন কাৰণ কি ভাৰতখন আপোনালোকৰ দ্বাৰাই পৰিচালিত হ'ব ঠিক আছে So, Vikram Mishra announced that the two countries has agreed on patrolling arrangement. Mane, amar army code patrol koribo, teolokor army code patrol koribo, tenuka eta arrangement koribo parise. External Affairs Minister S. Jaishankar added China had agreed to restore troops to pre-2022 levels, signaling a positive return to the status quo ante. Aru, amar External Affairs Minister koise je China agree korise je 2020 sonor agor loike jitu position ase, China agree korise hekhini position loke ami ঘুৰি যাম বুলি This comes as a welcome news particularly ahead of BRICS summit in Russia when Prime Minister Modi and Chinese President Xi Jinping were set to meet so আমাৰ BRICS বুলি এটা সংস্থা আছে নে দুইখন ইন্ডিয়া আৰু চাইনা দুইখন দেশ এই সংস্থাটোৰ পাৰ্ট হয় নে নহয় হয় সো আমাৰ সামিট এখন আছে শীৰ্ষ নেতৃত্বৰ এখন মিটিং আছে ক'ত আছে ৰাছিয়াত আছে ঠিক আছে তাত আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়া নৰেন্দ্ৰ মোদী ডাঙৰীয়া গৈ আছে আৰু য'ত সি জিনপিঙক লগ পাব ঠিক আছে এতিয়া যদি আমাৰ ঘৰত যদি এনেকুৱা এখন বিবাদ চলি থাকে সংঘাত চলি থাকে ভালদৰে কথা বতৰা পতা যাবনে তাত দ্বিপাক্ষিক সম্পৰ্কটো ভাল হ'বনে সো যদি হয় যেহেতু এখন পেক্ট ভাল হৈছে এটা ভালদৰে আৰু দ্বিপাক্ষিক সম্পৰ্ক ভাল হোৱাৰ চান্সেস আছে ঠিক আছে challenges ahead kintu yate kiswan pratyabanu ase not everything is very rosy thik ase while the agreement represents a step forward its success hinges on transparency and trust kintu ei khetrot transparency tarmane kiman nika aru kiman sposto kiman bisakjogyo etur kintu eta dangor proshno ase despite official statements suggesting that no Indian posts were taken there remains a widespread perception that China has encroached on Indian land and restricted Indian patrolling rights. Jodio India claim kora nai, thik ase mani lobole tan paise tothapiu etu kotha hunibole poa goise je China amar kisuman post already dokhol korise aru patrolling rights hekhini jagat loi loise bili. Thik ase the government's refusal to fully brief the parliament or allow media access to forward areas has only deepened these concerns. Aru jehetu media ta hekhini jaga cover কৰিবলৈ দিয়া হোৱা নাই আৰু সকলোখিনি পিকচাৰ আমাৰ পাৰ্লিয়ামেন্টত দাঙি ধৰা নাই সো আমি এতিয়া অকনমান চিন্তিত যে আমাৰ হেখিনি জায়গা হসাকি কিছুমান পোষ্ট আমাৰ চাইনালৈ গুছি গৈছে নেকি ঠিক আছে The need for verification is crucial particularly given China's past action following similar engagements such as 2017 Doklam standoff ঠিক আছে আৰু যেহেতু চাইনা এনেকুৱা এটা এগ্ৰেছিভ পলিসি ঠিক আছে তেওঁলোকে ইমান মানে ভুখা ঠিক আছে ইমান ভুক তেওঁলোকৰ ভূমিৰ কাৰণে এই ক্ষেত্ৰত আমাৰ যে এইখিনি জায়গাত আমাৰ কন্ট্ৰোল ভালদৰে আছে আমাৰ ইন্ডিয়া ইমান ভালদৰে ষ্ট্ৰং হৈ আছে আমি হসাকে আমাৰ জায়গা আমাৰ কন্ট্ৰোলত আছে সেই ক্ষেত্ৰত আমাৰ স্পষ্টতা অকনমান কমি আছে যেটো নেকি আমাক আমাৰ নিৰাপত্তা আমাৰ সুৰক্ষাৰ ক্ষেত্ৰত এটা ডাঙৰ চিন্তাৰ বিষয় হৈ পৰে ওকে ব্ৰিক্সত ভুটান ৰাছিয়া ইণ্ডিয়া আৰু চাইনা শ্ৰীলংকা নহয় নেকি সাউথ আফ্ৰিকা হয় সংগীত হাজাৰিকা সো ই আমাৰ মানে কেনেকৈ আমি এতিয়া এই যেটো বৰ্ডাৰ পেক্ট হৈছে ঠিক আছে এই যেটো সিচুৱেচন হৈছে ই আমাক কেনে ধৰণে কি কথা কয় the resolution of the current standoff raises border questions about the long term management of India-China border issues এই যেটো পেক্ট হৈছে আমাৰ লং টাৰ্মৰ কাৰণে আমাৰ ইণ্ডিয়া আৰু চাইনাই কেনেকুৱা ধৰণৰ পলিসি লব ঠিক আছে এইটো এটা ডাঙৰ কথা ঠিক আছে যেটো আমি স্পষ্ট হোৱাটো বহুত প্ৰয়োজন the existing agreements such as 1993 border peace tranquility agreement 2013 border defense cooperation agreement may need to be visited আমাৰ যিখিনি আগতে আমাৰ এই চুক্তিবিলাক কৰা হৈছিল এই চুক্তিবিলাক আমি আকৌ পুনৰ নিৰীক্ষণ কৰা দৰকাৰ হৈ পৰিছে আজি ঠিক আছে any future
framework must prioritize transparency, communication, mutual respect. যেতিয়া আমি যিকোনো সম্বন্ধৰ কথা পাতো, ঠিক আছে, দুইজন বন্ধুৰ সম্পৰ্ক কথা পাতো, স্বামী স্ত্ৰীৰ কথা পাতো বা যিকোনো সম্পৰ্ক ভাল হ'বলৈ হ'লে আমি তাত কি বিচাৰিম? নিকা হ'ব লাগিব, হয়নে? তেতিয়াহে নিকা হ'লেহে বিশ্বাস আহিব, হয়নে নহয়? কমিউনিকেশ্যন ভাল হ'ব লাগিব, কথা বতৰা ভাল হ'ব লাগিব। যদি কমিউনিকেশ্যন গ্যাপ হয় কি হয় তেতিয়া? সম্পৰ্ক বেয়া হয়। মানুহৰ ইজনে সিজনৰ মনৰ কথা যেতিয়া বুজি নাপায়, নকয়, মনৰ ভিতৰতে থাকি যায়, তেতিয়া কি হয়? কথাটো বুজি নাপালে খং উঠা হ'ব পাৰে, ঠিক আছে। সিমিলাৰ একেই ধৰণৰ ৰিলেশ্যনশ্বিপ যেতিয়া আমি দেশবিলাকৰ কথাও পাতো সিমিলাৰ হয়, ঠিক আছে। ৰাজ্যৰ কথা পাতিলেও সিমিলাৰ হয়, ঠিক আছে। চ' তাত ট্ৰান্সপাৰেঞ্চি থাকিব লাগিব, কমিউনিকেশ্যন ভাল থাকিব লাগিব আৰু দুয়োজনে দুয়োজনক সন্মান কৰিব লাগিব। সম্পৰ্কটো একেই হয়নে? হয়। দুয়োজনে দুয়োজনৰ মাজত সম্পৰ্ক ভাল কৰিবৰ কাৰণে দুয়োজনে দুয়োজনৰ মাজত ভাল সন্মান দুয়োজনে দুয়োজনক দিব লাগিব। এইবিলাক ক্ষেত্ৰত এইবিলাক বস্তু আপোনালোকে যেতিয়া এনচাৰত লিখিব, আপোনাৰ মানসিকতা প্ৰকাশ পায়, ঠিক আছে। যে আপুনি ইমান এইবিলাক ক্ৰুচিয়েল বস্তু য'ত আপোনালোকে ইমোশ্যনেল হ'ব নোৱাৰে পটককৈ, ঠিক আছে। পটককৈ নিজক ৰিয়েকশ্যন ল'ব নোৱাৰে। পটককৈ আপোনাক নিজক ৰিয়েকশ্যন মানে কি? পটককৈ গৰম কাপটো লাগিলে আপুনি পটককৈ এনেকুৱা কৰি দিলে ন, সেইটো ৰিয়েকশ্যন হয়। আপোনালোকে যেতিয়া দ্বিপাক্ষিক সম্পৰ্কত আপোনালোকে ভূমিকা লাভ কৰিব, ঠিক আছে, মানুহৰ লগতো পিপল টু পিপল কানেকশ্যন, কাইলৈ আপোনালোকে চিভিল ছাৰ্ভেণ্ট হ'লে মানে মানুহৰ লগতো সম্পৰ্ক স্থাপন কৰিব। এই সম্পৰ্ক স্থাপন কৰোঁতে আপোনালোকে কিমান সুমধুৰ কৰিব পাৰে, কিমান সুগভীৰ কৰিব পাৰে, তাত কি আটাইতকৈ প্ৰয়োজন হয় জানেনে? বিশ্বাস, ঠিক আছে। বিশ্বাস, আপুনি কি কথা কৈছে, আপোনাৰ কি মানসিকতা, দ্বিতীয়জনক আপুনি শুনাৰ ধৈৰ্য আপোনাৰ আছেনে নে নাই, দ্বিতীয়জনক ৰেচপেক্ট দিব পৰা আপোনাৰ ধৈৰ্য আছেনে নে নাই, ঠিক আছে। এই সকলোবিলাক আহি পৰে আৰু যেতিয়া আপোনালোকে এই বস্তুবিলাক নিকা, স্পষ্ট আৰু সুমধুৰ কৰিবলৈ চেষ্টা কৰিব পাৰে, তেতিয়াই আপুনি এজন সুদক্ষ চিভিল ছাৰ্ভেণ্ট হিচাপে নিজকে গঢ়িব পাৰিব আৰু আপোনাৰ কেৰিয়াৰটো সেই ধৰণে আগবাঢ়িব, ঠিক আছে। চ' সেইবিলাক বস্তু আপোনালোকে যে এনচাৰবিলাক লিখে, এইবিলাক বস্তু যেতিয়া তাত প্ৰকাশ পায়, তেতিয়াই গভৰ্ণমেণ্টে বিচাৰিব এনেকুৱা এজন মানুহ আহক, হয়নে? আমাৰ দেশখনৰ ভাল কৰক, ৰাইজৰ ভাল কৰক, ঠিক আছে। চ' এতিয়া আমি কি কৰিব লাগিব? এই সম্পৰ্কটো ভাল কৰিবৰ কাৰণে ট্ৰান্সপাৰেঞ্চি আনিব লাগিব। যিখিনি সঁচাকৈ আমাৰ আউটপোষ্ট আছিলে, লাইন অফ একচুৱেল কণ্ট্ৰলৰ কিখিনি এৰিয়া আমাৰ সঁচাকৈ আমাৰ আণ্ডাৰত আছে নাই, এইখিনি বস্তু স্পষ্ট কৰিব লাগিব। আৰু চাইনা আৰু আমাৰ ইণ্ডিয়াৰ মাজত যিটো সম্পৰ্ক হয়, সীমাৰ বিবাদ আছে, এইখিনি আমি ধুনীয়াকৈ স্পষ্টকৈ যিখিনি আগতে এগ্ৰিমেণ্টছ আছিলে, সেই এগ্ৰিমেণ্টছখিনিৰ কথাখিনি দুই পক্ষই মানি ভৱিষ্যতে ভালকৈ এখন চুক্তি বনাব লাগিব, যাতে এনেকুৱা ধৰণৰ বিবাদ আৰু হৈ নাথাকে। কাৰণ কি, যেতিয়া বিবাদ হয়, আমাৰ যে এই ফ'ৰ্চেছবিলাক আমি তাতে ডিপ্লয় কৰিবলগীয়া হৈছে, দুয়োখন দেশৰ খৰচ যথেষ্ট হয়, হয়নে? চিন্তা এটা যেতিয়া আপোনাৰ টেনশ্যন চলি থাকে, আপোনাৰ বেলেগ দেশতো আপোনাৰ তাৰ প্ৰভাৱ পৰে, হয়নে? চ' এইবিলাক বস্তু যাতে আমি ধুনীয়াকৈ শৃংখলাবদ্ধভাৱে কৰিব পাৰোঁ, তাৰ প্ৰতি আমি লক্ষ্য ৰাখিব লাগিব, ঠিক আছে। চ' এতিয়া আমি কুৱেশ্যনছ কৰিম, ঠিক আছে। 1 নম্বৰ কুৱেশ্যন, which of the following agreements aimed at reducing tensions along the India-China border signed in 1993? 1993 এইখিনিৰ ভিতৰত কোনখন চুক্তি চাইন হৈছিলে? এনচাৰটো মই ডিলিট কৰিবলৈ পাহৰিলোঁ আজি। চ' বৰ্ডাৰ পিচ ট্ৰাংকুইলিটি এগ্ৰিমেণ্ট, চি, ঠিক আছে। Galwan Valley clashes in 2020 were significant for which of the following reasons? এই যেটো Galwan Valley clash হৈছিলে কিয় significant হয়? They marked the first military confrontation between India and China since 1962. 1962 ৰ পিছত এইটো প্ৰথম military এনেকুৱা আমাৰ confrontation হৈছে, হয়নে? They resulted in complete withdrawal of troops from both sides. যেতিয়া মই আগতেও কৈছোঁ যে এটা complete, all এনেকুৱা ধৰণৰ যেতিয়া শব্দবিলাক ব্যৱহাৰ কৰে, আপোনালোকে কি হৈ যাব লাগিব? সতৰ্ক, হয়নে? কাৰণ কি কমপ্লিট, অল, তাৰমানে একোৱে নাই, এনেকুৱা ধৰণৰ শব্দবিলাক আমি ভালদৰে চাব লাগিব। সঁচাকৈ হয় নেকি? হোৱাটোতো নাই, হয়নে? দে ৱেৰ আ ৰেছপন্স টু চাইনিজ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট ইন অৰুণাচল প্ৰদেশ, হয় নেকি? আকচাই চীনতহে আছে, সেইফালেহে আছে, হয়নে? গালৱান ভেলীটো দে লেড টু চাইনিং। যেতিয়া এতিয়া দেখিছেনে আপোনালোকে গালৱান ভেলীটো ক'ত আছে মই দেখাই দিলোঁ মেপত, আপোনালোকৰ পটককৈ পিকচাৰত আহি গৈছে যে এইটোতো অৰুণাচলত নহয়, সেইকাৰণে মেপটো ইম্পৰ্টেণ্ট।
আপোনাৰ মাইণ্ডৰ প্ৰত্যেকটো আপুনি যেটা সেগমেন্ট ব্যৱহাৰ কৰে আমি শুনি মনত ৰাখো চাই মনত ৰাখো আলটিমেটলি আমি চাই মনত ৰাখি বেছি ভাল পাওঁ সেই কাৰণে ডায়াগ্ৰামছ যিমান আপোনালোকে চাই বহাই এক্সামিনাৰো ভাল পায় আপোনালোকৰ কাৰণেও ভাল হয় ম্যাপ ইজ so important for you okay so and question number 3 what is meant by the term status quo ante তাৰমানে অকমান আগতে যে আমি পঢ়িছিলো যে এই চুক্তিখনৰ অনুসৰি আমাক এস জয়শঙ্কৰ মিনিষ্ট্ৰি অফ এক্সটাৰ্নাল এফেয়াৰ্স মিনিষ্টাৰে কৈছে যে status quo ante চাইনা মানি লব তাৰমানে 2020 ৰ আগতে যেটো আমাৰ আছিল সেইখিনি মানে এৰিয়া মানি লব বুলি so ইয়াত কি কৈছে restoration of situation to its original state before a conflict or dispute ঠিক আছে হেতু কথাই কৈছে A is the correct answer. Which of the following is a challenge? India faces in ensuring compliance with the recent agreement with China border troop levels. Kuntu attaitko dangor protyabhan Indiar karone ase jitu India aru China ar jitu troop level ase jot hoinik ase hekitu mani lobor karone. Complete transparency in Chinese military action. Nai hetu etu dangor amar protyabhan ami trust dibo para nai China হয়নে আমাক বিশ্বাস দিব পাৰা নাই যে তেওঁলোকে যত থাকিব তাতে থাকিব কোনটো সময়ত গুছি আহিব আমাৰ ফালে ক'ব নোৱাৰে আমাৰ জায়গা কোনটো সময়ত লৈ লব ক'ব নোৱাৰে হেতৰ ওপৰত আমাৰ বিশ্বাস নাই হয়নে সো নিৰাপত্তা সুৰক্ষাৰ ওপৰত আমাৰ ডাঙৰ এটা চিন্তাৰ বিষয় recent agreement on patrolling arrangements between India and China is significant as এই যে patrolling arrangementৰ কথা significant হয় এই যে agreementটো কৰা হৈছে কিয় significant হয় confirms China's control over Aksai Chin আমি China control di disu Aksai Chinor report confirmation di disu niki na idea represents a step towards normalizing bilateral relations post 2020 clashes 2020 piso amar dipakshik সম্পর্ক বহুত বেয়া হৈ গৈছে গালৱান ক্লাছৰ পিছত ঠিক আছে সো আমি তাৰ ক্ষেত্ৰত এইটো এটা ভাল এটা দিশ বুলি আমি গণ্য কৰিব পাৰো includes a provision for increased trade tariffs between the two countries involves establishment of new military base by India নতুন এটা military base বহোৱাৰ কথা কৈছে নেকি নাই কোৱা হয়নে includes a provision for increased trade tariffs দুইখন দেশৰ মাজত যিবিলাক আমাৰ trade tariff আছে তাৰমানে আমি import কৰোতে tax লগাম tariff লগাম হেবিলাক বৃদ্ধি হ'ব নেকি হেতু কথা কৈছে নেকি নাই কোৱা ৰাইট সো বুজি পালে নে গালৱান ক্লাছ কেতিয়া হৈছিল 2020 হৈছিল আৰু গালৱান ক্লাছৰ পিছত আমাৰ কি হ'ল গালৱান ক্লাছ কোনখিনি এৰিয়াত হৈছিল LAC line of actual control কোনখিনি এৰিয়াত আছে লাডাখ এৰিয়াত আছে হয়নে সো বহুতখিনি কথা শিকিলে আজি আপোনালোকে ইণ্ডিয়া আৰু চাইনাৰ বিষয়ে আপোনালোকে চাব কি চাব যে আপোনালোকৰ হোমৱৰ্ক হৈছে যে ইণ্ডিয়া আৰু চাইনাৰ বৰ্ডাৰটো যেটো আছে সেই বৰ্ডাৰটো ধুনিয়াকৈ আপোনালোকে মেপত আঁকিবলৈ প্লট কৰিবলৈ চেষ্টা কৰিব ঠিক আছে কোন কিখন আমাৰ ডিস্ট্ৰিক্টস কোন কিখন ৰাজ্য প্ৰথমতে ষ্টেটস আৰু ষ্টেটছৰ কোন কিখন ডিস্ট্ৰিক্টছৰ লগত ইণ্ডিয়া আৰু চাইনাই বৰ্ডাৰ শেয়াৰ কৰে ওকে পাৰিবনে এইখিনি কৰিবলৈ ঠিক আছে সো উইথ দিস উই ৰেপ আপ টুডেজ সেশন আৰু আপোনালোকে এই যেটো PDF আছে এই PDF টো পাবৰ কাৰণে আমাৰ যেটো অফিশিয়াল নম্বৰ 6003370066 ত যোগাযোগ কৰিব বহুত অসমীয়া আৰু ইংৰাজী দুইটা ভাষাতে আপোনালোকক PDF টো যুগুটোৱা হ'ব ঠিক আছে আৰু আমাৰ নেক্সট 2025 ৰ কাৰণে APSC ফাউণ্ডেশ্যন কোৰ্স কাম টেষ্ট সিৰিজ লঞ্চ কৰা হৈছে আপোনালোকে যি সকলে ইচ্ছুক আপোনালোকে ইয়াত জয়েন কৰিব পাৰে লগতে এনফোৰ্সমেন্ট ইনস্পেক্টৰৰ CTET NTPC RRB এইবিলাকৰ কাৰণেও আমাৰ কোৰ্সেস ৰেডি আছে সো আপোনালোকে তাৰো সহায় ল'ব পাৰিব থ্যাংক ইউ so much for joining today's session we will meet again in tomorrow's class till then please take care জয় অসম জয় হিন্দ ইয়াত যিকেইটা মেইনছৰ কোৱেশ্চন মই দিলোঁ সেইকেইটা লিখিবলৈ